Hey everyone, welcome to my one and only YouTube channel. Hello Mitra. Namaskar, মই হিৰুজমান আপোনালোকৰ বেংকিং এণ্ড বিজনেছ ফাইনেন্স কনসালটেন্ট। স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, মোৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলো পেমেন্ট বেংকৰ বিষয়ে। আজি আমি আলোচনা কৰিম ফিনো পেমেন্টছ বেংকৰ বিষয়ে। কি এই ফিনো পেমেন্টছ বেংক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ফিনো পেমেন্টছ বেংকক কেতিয়া অনুমতি প্ৰদান কৰিছে? যদি আপুনি ফিনো পেমেন্টছ বেংকৰ এজন মাৰ্চেণ্ট অধিকাৰী হ'ব বিচাৰে, তেতিয়া কেনেদৰে ৰেজিষ্টাৰ কৰিব, কেনেদৰে আবেদন কৰিব জানো এই ভিডিঅ'ৰ জৰিয়তে। যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি দিব, যাতে মোৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় হয়। বন্ধুসকল, ফিনো পেমেন্টছ বেংক কি হয়? ইয়াৰ নামতে বুজা যায় ই এটা পেমেন্টছ বেংক। কিন্তু 2006 চনত এই পেমেন্ট বেংকটো এটা পেমেন্ট টেকনলজি কোম্পানী আছিল, যাৰ নাম আছিল ফিনো পেটেক লিমিটেড। আৰু এই ফিনো পেটেক লিমিটেডৰ চিফ এক্সিকিউটিভ অফিচাৰ আছিল মহেশ খেৰী। পৰ্যায়ক্ৰমে এই পেমেন্ট টেকনলজি কোম্পানীটোৱে নিজৰ ছাৰ্ভিচ আৰু প্ৰডাক্টসমূহৰ সৈতে বিভিন্ন ধৰণৰ বেংকিং ছাৰ্ভিচ এণ্ড প্ৰডাক্ট এড কৰি যায়। 2017 চনৰ 4 এপ্ৰিলত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই পেমেন্ট বেংক হিচাপে অনুমতি প্ৰদান কৰে। আৰু তেতিয়াৰ পৰা এই পেমেন্ট বেংকৰ চিফ এক্সিকিউটিভ অফিচাৰ ঋষি গুপ্তা হয়। চ' বন্ধুসকল, আপোনালোকে বুজিলে ফিনো পেমেন্টছ বেংক কি হয়। ফিনো পেমেন্ট বেংকক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কেতিয়া অনুমতি প্ৰদান কৰিছিলে মই ইতিমধ্যে কৈ গৈছো, 4 এপ্ৰিল 2017 চন। এতিয়া মেইন কথাটো হ'ল, যদি আপুনি ফিনো পেমেন্টছ বেংকৰ এজন অধিকাৰী হ'ব বিচাৰে তেন্তে আপুনি কেনেদৰে আবেদন কৰিব বা কেনেকৈ আপুনি এজন অধিকাৰী হ'ব। যদি ফিনো পেমেন্টছ বেংকৰ আপুনি এজন অধিকাৰী হ'ব বিচাৰে, মাৰ্চেণ্ট আইডি ল'ব বিচাৰে, তেন্তে আপুনি ফিনো পেমেন্টছ বেংকৰ অফিচিয়েল পৰ্টেলত গৈ আপুনি ফিনো পেমেন্টছ বেংক মাৰ্চেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰাব পাৰে, নতুবা আপুনি ওচৰৰ যিকোনো কেন্দ্ৰৰ সৈতে জড়িত হৈ বা যিকোনো ব্ৰাঞ্চৰ সৈতে যোগাযোগ কৰি আপুনি এজন মাৰ্চেণ্ট হ'ব পাৰে। যদি আপুনি আমাৰ সৈতে জড়িত হৈ ফিনো পেমেন্টছ বেংকৰ মাৰ্চেণ্ট আইডি ল'ব বিচাৰে, তেন্তে স্ক্ৰীনত দেখাই থকা নম্বৰত কল কৰক। বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। টিল দেন, বি পজিটিভ, ষ্টে ষ্ট্ৰং, বন্দে মাতৰম, জয় আই অসম।